আৰু এই অনুষ্ঠান কৰিছে জোৰ হাটত আৰু জোৰ হাটত আমি কেনেদৰে অনুষ্ঠান কৰো আপোনালোকক দেখাম হেখলৈকে চাই থাকিব কেছিমান জোকা বাবু আছে আৰু আপোনালোকক এটা ভাল খবৰ জনাই আছো ভিডিওটো হেখলৈকে আপোনালোকে চাই থাকিব আৰু আমাৰ ফুজিয়া বন্দি আহি পেলাই গপ গপকে জোৰ হাটত বহি আছে ৱাও নাচে কি এইকেইটা আৰু ইয়াশ্যামান টিকা বাবু আছে আমাৰ লগতে আৰু এটা আপোনালোকক খুব খবৰ জনাওঁ যে আৰু এই শ্ব'টোৰ কাৰণে আকৌ নৱেম্বৰত মোক চিলেক্ট কৰিছে দৰং জিলাৰ পৰা নিকুবায়ে গুৱাত গতিকে গুৱাত মই কেনেদৰে অনুষ্ঠান কৰোঁ আপোনালোকক চববিলাক দেখাই থাকিব চেষ্টা কৰি থাকিম আৰু আপোনালোকে শেষলৈকে চাই থাকিব ইমান ধুনীয়াকৈ এই অনুষ্ঠানটো হৈ আছে আমি যোৰহাটত যেনেদৰে কৰিছোঁ গুৱাটো আমি এনেদৰে কৰিব লাগে চেষ্টা কৰিম আপোনালোকে চাই থাকক শেষলৈকে আৰু এই সৰু ছোৱালীটোৱে খুব ধুনীয়া পাৰফৰ্মেঞ্চ কৰিছে এই ছোৱালীটোৰ ঘৰ হ'ল টঙলাত চাওক না ইমান সৰু ছোৱালীটোৱে টঙলাৰ পৰা আহিও এই যোৰহাটত ইমান ধুনীয়াকৈ পাৰফৰ্মেঞ্চ দেখাই আছে আৰু এই ড্ৰেছ পোচাক ইমান সুন্দৰ ভাল লাগিছে চেকেণ্ডো পাইছে এই মাধ্যমেৰে সকলো অসমৰ ৰাইজক হহুৱাই আনন্দৰ খোৰাক যোগাবলৈ সক্ষম হোৱা ভঙা টিভিৰ পৰিয়ালবৰ্গক মিষ্টাৰ দীপজ্যোতি ডেকা মিছ অনামিকা ডেকা এণ্ড মিছ অনিশা ডেকা আমি তিনিগৰাকীক আমি ষ্টাৰডম ছাম চিভমেন এৱাৰ্ড 2023 শীৰ্ষক বঁটাৰে সন্মানিত কৰিব বিচাৰিছোঁ আমি তিনিগৰাকী এই বিশেষ কৌতুক অভিনেতাক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ ইয়াৰ মঞ্চলৈ আদৰি আনিছে আজি অনুষ্ঠানটোৰ আৰু ইয়াতে আহি ভাল লাগিল বিশ্বাস এখনত দাদা আছিল কিন্তু দাদাহঁততকৈ ইমান ধুনীয়াকৈ দাদাহঁতৰ মঞ্চখনত আহি ভাল লাগিছে দাদা কি ক'ব আমাৰ বেছি ভাল লাগিছে ভঙা দেৱী আজি আহিছে মংগলৰ পৰা যোৰহাট আচ্ছা আচ্ছা মই এটা কথা কওঁ মংগলত ভাল সম্বন্ধ আছে সখী দৰা দৰা আচ্ছা Thank you.
আৰু ভাল লাগিল জৰহাটত আহি নিকুবাই বহুত দিনৰ পৰা কৈ আছিল আমাৰ এই শ্বটোত আহিবা লাগিব বুলি আহিলো আহিবালে ইমান ধুনীয়া এটা এৱাৰ্ড দিলা নিকুবাৰ লগতে হৰমুখ কৰ্মকৰ্তাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলো আৰু শুভেচ্ছাও দিছো আৰু নিকুবা বহুত ভাল লাগিল আৰু অসমবাসী ৰাইজক কি কবা অসমবাসী ৰাইজক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলো আমাৰ এন কে একাডেমী ইমান মৰম আৰু সহযোগিতা দিয়াৰ বাবে বিশেষকৈ আমাৰ এন কে একাডেমী সমূহ মানে টিম মেম্বাৰৰ ফালৰ পৰা তোমালোক ভঙা দেৱী সমূহ টিমলৈ আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ ইমান দূৰৰ পৰা আহিলা আমাৰ মাজত অকণমান সময় দিলা যথেষ্ট সুখী হ'লোঁ অনাগত দিনবোৰত তোমালোকক খুব মৰম দি যাওক আৰু এনেদৰে আগুৱাই গৈ থাকা তোমালোক আমাৰ লগতে বাইদেউহঁতৰ এই শ্ব'টোৰ জৰিয়তে যাতে এই অসমৰ ল'ৰা ছোৱালীৰ লগতে বিশ্ব দৰবাৰত নাম কৰে বাহঁতকো বহুত বহুত শুভেচ্ছা দিলোঁ ভাল লাগিল আৰু আমি ইয়াৰ পৰা বিদায় ল'ম ভাল লাগিল বাইদেউক লগ পাই বাইদেউৰ এইখিনি সহায় সহযোগিতা সদায় কৰি যাম আমি আৰু হয় নমস্কাৰ গোয়া ভালনে ভাল আহিলো ইয়াতে বাইদেউ কৈ আছিল বহুত দিনৰ পৰা আপোনালোকক লগ পাই সঁচাকৈ ভাল লাগিল ধন্যবাদ আৰু যোৰহাটৰ আহোঁতে ইয়াৰ ৰূপা বাইদেউক লগ পালো কেনেকুৱা লাগিছে আজি ভাল লাগিছে ভাল লাগিছে বঢ়িয়া আৰু অনুষ্ঠান কৰিব যাওঁতে হঠাৎ লগ পাইছো বহুত দিনৰ পৰা কৈ আছিল লগ দিবি বুলি তাৰপিছত লগ পোৱা নাছিলো মানুহটো মেছেজতহে কথা পাতি থাকে আৰু এইটো এটা মাইনা ডাঙৰে হৈছে আমি যাম অনুষ্ঠানত লাগি আৰু আপোনালোককো দেখাই থাকিম বঢ়িয়া